ছাত্ৰ ছাত্ৰীসকল, আজি দ্বিতীয়টো ভিডিঅ'ত মই অনুশীলনী 7.3 দুই নম্বৰ প্ৰশ্নটোৰ বিষয়ে আলোচনা কৰিম। দুই নম্বৰ প্ৰশ্নটো চোৱাচোন, দিয়া 7, -2, 5, 1, 3, -k বিন্দুকেইটা একৰেখীয় হ'লে কে মান নিৰ্ণয় কৰিব। প্ৰশ্নটো সমাধান কৰিবলৈ যোৱাৰ আগতেই আমি প্ৰথমে বুজি পাব লাগিব যে একৰেখীয়, এই একৰেখীয় মানে কি। তোমালোকে পাই আহিছা একৰেখীয় হ'ল তিনিটা বা তাতোতকৈ অধিক বিন্দু এডাল সৰলৰেখাত থাকিলে বিন্দুকেইটাক একৰেখীয় বুলি কোৱা হয়। চোৱাচোন, এল এডাল সৰলৰেখা, এ, বি আৰু চি এই বিন্দুকেইটা একেডাল সৰলৰেখাতে আছে, গতিকে এই বিন্দু তিনিটাক আমি একৰেখীয় বুলি ক'ম। যোৱা ক্লাছত আমি ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিছিলোঁ। ত্ৰিভুজৰ কালি হ'ল এটা ত্ৰিভুজে আগুৰি ৰখা অংশৰ সাংখ্যিক মান, নহয় জানো? ধৰি লৈছিলোঁ আমি এ, বি, চি এটা ত্ৰিভুজ, আৰু এই ত্ৰিভুজে আগুৰি ৰখা এই ভিতৰৰ অংশখিনিৰ সাংখ্যিক মানকে আমি কালি বুলি ধৰি লৈছিলোঁ। এতিয়া চোৱা, যদি এই তিনিটা বিন্দু এ, বি, চি এডাল সৰলৰেখাত থাকে, তেতিয়াহ'লে এই তিনিটা বিন্দুৱে কোনো ঠাই আগুৰি নাথাকে। অৰ্থাৎ যদি ত্ৰিভুজৰ কালি নিৰ্ণয় কৰোঁতে কালিৰ মান শূন্য যদি ওলায়, তেতিয়াহ'লে আমি বুজি পাম যে তিনিটা বিন্দু ক'ত থাকিব, এডাল ৰেখাত থাকিব। কাৰণ ত্ৰিভুজৰ কালি হ'বলৈ হ'লে বা ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিবলৈ হ'লে ই কোনোবা ঠাই আগুৰি থাকিবই লাগিব। অৰ্থাৎ এতিয়া আমি বুজি পালোঁ এ কমা বি কমা চি বিন্দুকেইটা একৰেখীয়। তেনেহ'লে ত্ৰিভুজ এ বি চি কালি সমান কি পাম, আমি শূন্য পাম। এইখিনি হ'ল জানিবলগীয়া কথা প্ৰশ্নটোৰ সমাধান কৰিবলৈ যোৱাৰ আগতে। এতিয়া আমি সমাধান কৰিবলৈ চাওঁ। যোৱা ক্লাছত আমি ত্ৰিভুজৰ কালি সূত্ৰটো পাইছিলোঁ, সকলোৱে মনত আছেই চাগে, নহয় জানো? এতিয়া চোৱা, আমি বিন্দু তিনিটা ধৰি ল'লোঁ। এ আমি ধৰি ল'লোঁ 7, -2, বি 5, 1, চি 3, -k। প্ৰথম বিন্দুটোক আমি x1, y1 ল'লোঁ, দ্বিতীয় বিন্দুটো x2, y2, তৃতীয় বিন্দুটো x3, y3। এই তিনিটা বিন্দুৱে গঠন কৰা ত্ৰিভুজটোৰ কালি, ত্ৰিভুজ এ বি চিৰ কালি, কোৱাচোন সূত্ৰটো কি আছিলে? প্ৰথম আছিলে হাফ, মই তোমালোকক কৈছিলোঁ x1 ব্ৰেকেট দিয়া, প্লাছ লিখি x2 লিখা, আকৌ প্লাছ লিখি x3 লিখি সৰু ব্ৰেকেট দি তাৰপিছত ডাঙৰ বন্ধনী ব্ৰেকেটে বন্ধ কৰি দিয়া। তো ইয়াৰ ভিতৰত কি আছিলে? যিহেতু 1 আছিলে, 1ৰ পাছত কি আৰম্ভ হ'ব? ভিতৰত সদায় y স্থানাংক আহিব, 1ৰ পাছত 2 মাইনাছ থাকিব, y2 - y3, x2 পাছত কি আহিব? 3 পাছত 1, y3 - y1, আৰু x3 হৈ গ'ল y1 - y2। এতিয়া আমি মান বঢ়াবলৈ চাওঁ ইয়াৰ। হাফ x1ৰ মান কিমান আছে? 7। y2 মান কিমান আছে? 1 মাইনাছ, y3 মান -k, এতিয়া মাইনাছ আছে আৰু মাইনাছে মাইনাছে কি হৈ যাব? প্লাছ x2 মান কিমান আছে? 5। y3 মান কিমান আছে? -k,
माइनास वाई वान मान कि माइनास टू माइनास आसे माइनासे माइनासे कि कोई दिबा प्लास कोई दिबा प्लास एक्स थ्री कि थ्री वाई वान माइनास टू माइनास वाई टू कि वान मैं तुम लोग कैसी जो सदृश राशि हमें प्रथम आम बदमाश ल व्यवहार कर ब्रेकेटर काम तो समाधान कर इतना जीतु सदृश न गति के आम पूरण कर दूँ सत एगुण सत जो सेवेन के प्लस माइनास माइनास फाइव के प्लस टेन प्लस थ्री এই দুইটা সদৃশ রাখি গতি আমি ব্রেকেটর কামটো করিম প্রথম কিমান পাম মাইনাসে মাইনাসে প্লাস মাইনাস থ্রি নহয় জানো হাফ এতিয়া চোৱাচোন সেভেন কে মাইনাস ফাইভ কে কিমান থাকিব টু কে তাৰপাছত প্লাস সেভেন প্লাস টেন কিমান হল সেভেন্টিন প্লাস মাইনাস মাইনাস কিমান থাকিলে আমার হাতত মাইনাস নাইন থাকিলে নহয় জানো এতিয়া চোৱাচোন হাফ টু কে সেভেন্টিন মাইনাস নাইন কিমান থাকিলে আমার হাতত এইট থাকিলে যিহেতু এ কমা বি আৰু সি বিন্দু তিনিটা কি বুলি দিয়া আছে আমাৰ বিন্দু তিনিটা এক ৰেখীয় গতিকে সিহঁতৰ কালিৰ মান কি হ'ব শূন্য কালি ত্ৰিভুজ এ বি সি সমান কি হ'ব শূন্য এতিয়া আমি কালিৰ মানটো বহাই দিওঁ হাফ টুৱাইচ কে প্লাছ এইট ইকুৱেল জিৰ' এতিয়া এইটো আমি কেনেধৰণে কৰিম তোমালোকে জানা মই ইয়াতে কৰিবলৈ চেষ্টা কৰিছোঁ হাফ এইপিনে এইফালে কি হৈ আছে আপোনাৰ পূৰণ হৈ আছে ইফালে গ'লে হৰণ হ'ব হাফৰ লগত কেতিয়াও নাথাকে আল্টিমেট কি থাকিব তোমাৰ হাতত টুৱাইচ কে প্লাছ এইট ইকুৱেল টু জিৰ' চ' টুৱাইচ কে ইকুৱেল কি হৈ যাব মাইনাছ এইট আৰু কে ইকুৱেল টু মাইনাছ এইট বাই টু অৰ্থাৎ আমি কে মান কিমান পাই যাম মাইনাছ ফ'ৰ অৰ্থাৎ মনত ৰাখিবা তোমালোকে যে আমি কি পালোঁ একৰেখীয় একৰেখীয় হ'লে তিনিটা বিন্দুত এডাল সৰলৰেখাত থাকিব সেইটো হ'ল সংজ্ঞা আৰু আমি মান নিৰ্ণয় কৰিবলৈ হ'লে আমি অতি সহজে কৰিব পাৰিম যে যদি ত্ৰিভুজৰ কালিৰ মান শূন্য হয় তেতিয়াহ'লে বিন্দুকেইটা একৰেখীয় হ'ব যিহেতু প্ৰশ্নটোত একৰেখীয় বুলি দিয়া হৈছে অৰ্থাৎ এই তিনিটা বিন্দুৱে গঠন কৰা ত্ৰিভুজৰ কালি সদায় কি হ'ব শূন্য অৰ্থাৎ একৰেখীয় হ'লে ত্ৰিভুজৰ কালিৰ মান সদায় শূন্য এতিয়া তিনিটা বিন্দুৰ সহায় আমি ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিবলৈ চেষ্টা কৰিলোঁ আমি সূত্ৰটো জানো সূত্ৰটো সহায় প্ৰথমে আমি লিখি ল'লোঁ তাৰপাছত সূত্ৰ অনুযায়ী আমি তাৰ মানখিনি বঢ়াবলৈ চেষ্টা কৰিলোঁ শেষত আমি গম পালোঁ যে বিন্দু তিনিটা একৰেখীয় গতিকে সিহঁতৰ কালিৰ মান শূন্য গতিকে হাফ কেতিয়াও শূন্য হ'ব নোৱাৰে অৰ্থাৎ ইয়াৰ দুটা ৰাশি পূৰণফল হাফ আৰু টু আইচ টু কে প্লাছ এইটৰ পূৰণফল শূন্য গতিকে হাফ কেতিয়াও শূন্য নহয় তো শূন্য হোৱাৰ ধাৰণাটো থাকিলে আমাৰ টু আইচ কে প্লাছ এইট ইকুৱেলটো শূন্য হ'ব লাগিব গতিকে টু আইচ কে ইকুৱেলটো মাইনাছ এইট গতিকে ইকুৱেলটো মাইনাছ এইট আশা কৰোঁ তোমালোকে বুজি পালা